এইটো কথা কবলে গলে বহুত ডাঙৰ কথা যে ভুৱন পেগু ডাঙৰিয়া ৰণেশ পেগু ডাঙৰিয়া মিচিং জাতিটোক বহুত উত্তোলিত কৰিলে যে শিখ সিন্দুৰ আনি দিম সংৰক্ষণ আনি দিম আমুক আনি বিন কৰি গোটেই মিচিং মিচিং সমাজক বিভ্ৰান্ত কৰি দিলে গোটেই সমাজখন বিশৃংখল হৈ গ'ল কিন্তু ৰাইজে তেওঁৰ বাণীবিলাক তেওঁৰ পৰামৰ্শবিলাক এই ভগৱানৰ বাণী চাই লৈ গ'ল লৈ যোৱাৰ পিছত এতিয়া যে বিজেপিত গুচি গ'ল এইটো জাতিটোক প্ৰতাৰণা কৰিছে বিশ্বাসঘাতক কৰিছে এনে বিশ্বাসঘাতকে মানুহক আজি ৰাইজে নালাগে বুলি কৈছে এইটো কথা কবলৈ গ'লে বহুত ডাঙৰ কথা যে ভুৱন পেগু ডাঙৰীয়া ৰণেশ পেগু ডাঙৰীয়া মিচিং জাতিটোক বহুত উত্তোলিত কৰিলে যে শিখ সিন্দুৰ আনি দিম সংৰক্ষণ আনি দিম আমুক আনি বিন কৰি গোটেই মিচিং মিচিং সমাজক বিভ্ৰান্ত কৰি দিলে গোটেই সমাজখন বিশৃংখল হৈ গ'ল কিন্তু ৰাইজে তেওঁৰ বাণীবিলাক তেওঁৰ পৰামৰ্শবিলাক এই ভগৱানৰ বাণী চাই লৈ গ'ল লৈ যোৱাৰ পিছত এতিয়া যে বিজেপিত গুচি গ'ল এইটো জাতিটোক প্ৰতাৰণা কৰিছে বিশ্বাসঘাতক কৰিছে এনে বিশ্বাসঘাতকে মানুহক আজি ৰাইজে নালাগে বুলি কৈছে।